নমস্কার আজি 14 ফেব্রুয়ারি এই বিশেষ দিনটো গোটেই পৃথিবীতে আন্তঃরাষ্ট্রীয় এপিলেপ্সি বা মৃগীর রোগ দিবস হিসাবে পালন করা হয় মৃগী রোগ এটা অতি সঘনাই দেখিবলৈ পোৱা রোগ এই রোগটো মগজুৰ পৰা উৎপত্তি হয় গোটেই পৃথিবীতে প্রায় 65 মিলিয়ন মানে 6.5 কোটি মানুহ এই রোগত আক্রান্ত হৈ আছে যিবিলাক উন্নয়নশীল দেশ ভারতবর্ষৰ দৰে এই দেশবিলাকত এই রোগৰ প্রাদুর্ভাব উন্নত দেশতকৈ বেছি দেখা যায় আমাৰ দেশত প্ৰতি 100 জন মানুহৰ ভিতৰত প্ৰায় 1 জন মানুহৰ এপিলেপ্সি রোগ আছে বা মৃগী রোগ আছে এই মৃগী রোগৰ বিভিন্ন ধৰণৰ লক্ষণ হ'ব পাৰে যিহেতু রোগটো মগজুৰ পৰা আৰম্ভ হয় গতিকে মগজুৰ যিটো অংশৰ পৰা রোগটো আৰম্ভ হয় সেই অনুপাতে ইয়াৰ এই রোগৰ লক্ষণবিলাকো বেলেগ বেলেগ হয় আমি দেখা পাইছোঁ যে আমাৰ দেশত এই রোগৰ চিকিৎসা রোগীসকলে যেনেকৈ পাব লাগে তেনেকৈ নেপায় প্ৰতি 10 জন রোগীৰ ভিতৰত 2 জনেহে প্ৰকৃতাৰ্থত উচিত চিকিৎসা পায় বাকী 8 জন রোগী এই রোগৰ চিকিৎসা নাপায় ইয়াৰ মূল কাৰণ হৈছে এই রোগৰ বিষয়ে সচেতনতাৰ অভাৱ লগতে চিকিৎসা পাতিৰ ব্যৱস্থাৰো যথেষ্ট অভাৱ আমাৰ দেশত আছে এই রোগৰ বিষয়ে ৰাইজৰ মাজত সচেতনতা জগাবৰ কাৰণে আৰু চৰকাৰৰ ওচৰত এই রোগৰ চিকিৎসাৰ কাৰণে প্ৰয়োজনীয় সকলো সা সুবিধা সৃষ্টি কৰিবৰ কাৰণে আন্তঃৰাষ্ট্ৰীয় এপিলেপ্সি বা মৃগী রোগৰ দিবস পালন কৰা যায় এই রোগত ভোগা ৰোগীসকলে বিভিন্ন ধৰণৰ সামাজিক সমস্যাত ভোগা দেখা যায় উদাহৰণস্বৰূপে বহুতে ভাবে যে এই রোগটো এজনৰ পৰা আনজনৰ গালৈ বিয়পিব পাৰে উচৰিব পাৰে সেইকাৰণে মৃগী রোগ হোৱা মানুহক বা ল'ৰা ছোৱালীক সাধাৰণতে আমি অকণমান নিলগাই ৰাখিবলৈ চাওঁ রোগটো লুকুৱাই ৰাখিবলৈ চাওঁ আৰু যদি গম পাওঁ তেতিয়াহ'লে আমি সাধাৰণতে এনেধৰণৰ ৰোগীৰ পৰা বাকী ল'ৰা ছোৱালীক বা ডাঙৰকো অকণমান আঁতৰাই ৰাখিবলৈ চেষ্টা কৰোঁ মই সকলোকে কম যে এই রোগটো সুচৰা রোগ নহয় এই রোগটো এজনৰ পৰা আনজনৰ গালৈ নিবিয়পে গতিকে আমি এই রোগীজনক ভাল অৱস্থাত অন্যান্য ল'ৰা ছোৱালী বা মানুহৰ পৰা নিলগাই ৰখাৰ কোনো প্ৰয়োজন নাই দ্বিতীয় সামাজিক সমস্যা হ'ল শিক্ষা দীক্ষাৰ ক্ষেত্ৰত বহুত মাক দেউতাকৰ মনত প্ৰশ্ন উদয় হয় ল'ৰা ছোৱালীক স্কুলত দিব পৰা যাবনে নাযায় শিক্ষা দীক্ষা ল'ব পাৰিবনে নোৱাৰে স্কুল কৰ্তৃপক্ষই বহুত সময়ত এনেধৰণৰ ল'ৰা ছোৱালীক ভৰ্তি কৰিবলৈ আগ্ৰহ প্ৰকাশ নকৰে সকলোৱে জনা উচিত যে এনেধৰণৰ ল'ৰা ছোৱালীৰ যদিও এই ৰোগটো মগজুৰ পৰা আৰম্ভ হয় তেওঁলোকে বিভিন্ন ক্ষেত্ৰত অন্যান্য ল'ৰা ছোৱালীৰ নিচিনাকৈ পাৰদৰ্শিতা প্ৰদৰ্শন কৰিব পাৰে আৰু স্কুলতো এনেধৰণৰ ল'ৰা ছোৱালীক ভৰ্তি কৰিলে স্কুলৰ কোনো ক্ষয় ক্ষতি নহয় বৰং তেওঁলোকে যিকোনো শিক্ষানুষ্ঠানলৈ অন্যান্য ছাত্ৰ ছাত্ৰীৰ দৰেই বৰং কিছু ভালকৈহে সুনাম কঢ়িয়াই আনিব পৰাৰ স্থল থাকে তৃতীয় ক্ষেত্ৰত হৈছে এনেধৰণৰ এপিলেপ্সি ৰোগত ভোগা ৰোগীসকলৰ এমপ্লয়মেণ্টৰ কথা সংস্থাপনৰ কথা আমি তেওঁলোকক কৰ্মসংস্থাপন দিব পাৰোঁ নে নোৱাৰোঁ এটা প্ৰতিষ্ঠানত এনেধৰণৰ এপিলেপ্সি ৰোগত ভোগা ৰোগীয়ে কাম কৰিব পাৰে নে নোৱাৰে চাকৰি বাকৰি কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ কোনো বাধা নিষেধ নাই বহুত ডাঙৰ ডাঙৰ দায়িত্ব পালন কৰিব পাৰিছে দেশৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপ্ৰধান বিভিন্ন ধৰণৰ সামৰিক সেৱাৰ উচ্চতম পজিশ্যনত থাকিও তেওঁলোকে তেওঁলোকৰ সেৱা কোনো অসুবিধা নোহোৱাকৈ আগবঢ়াব পাৰিছে গতিকে তেওঁলোকক এমপ্লয়মেণ্ট দিয়াতো কোনো বাধা নাই আন এটা কথা হ'ল ড্ৰাইভিং তেওঁলোকে গাড়ী মটৰ যান বাহন চলাব পাৰে নে নোৱাৰে দুবিধ যান বাহনৰ বাহিৰে উৰাজাহাজ ৰেল
বা তেনেধৰণৰ য'ত বহুত হাজাৰ হাজাৰ মানুহৰ জীৱন জড়িত হৈ থাকে তেনেধৰণৰ যান বাহনবিলাক চলোৱাত কিছু বাধা আৰোপ কৰা হয় কিন্তু তেওঁলোকে যিকোনো প্ৰাইভেট ভেহিকল চলাব পাৰে যদিহে তেওঁৰ এপিলেপ্সিৰ ৰোগটো যোৱা ছমাহ ধৰি নোহোৱাকৈ আছে তেওঁ যদি দৰৱ পাতি নিয়মীয়াকৈ খায় আৰু লগতে মদ্যপান নকৰে তেতিয়াহ'লে তেওঁলোকৰ গাড়ী চলোৱাত কোনো বাধা নিষেধ নাই আনটো কথা হ'ল তেওঁলোকে খেলা ধূলা কৰিব পাৰে নে নোৱাৰে খেলা ধূলাও কৰিব পাৰে বহুত নাম কৰা খেলুৱৈয়ে পৃথিৱীত এপিলেপ্সি ৰোগত ভুগি আছিলে কিন্তু তেওঁলোকে খেলা ধূলাত শীৰ্ষস্থান লাভ কৰিব পাৰিছিলে উদাহৰণস্বৰূপে ক্ৰিকেট কেপ্টেইন টনি গ্ৰে জন্টি ৰোডছ তেওঁলোকৰ বুলি এপিলেপ্সি ৰোগ আছিলে এপিলেপ্সি ৰোগ থকা স্বত্বেও তেওঁ একোখন দেশক প্ৰতিনিধিত্ব কৰি সেই দেশৰ খেলুৱৈসকলক তেওঁলোকে কেপ্টেইন হিচাপে খেলখনক প্ৰতিনিধিত্ব কৰিব পাৰিছিলে গতিকে আৰু আন এটা কথা হ'ল যে এনেধৰণৰ ল'ৰা ছোৱালীৰ বিয়া বাৰু হ'ব পাৰে নে নোৱাৰে যিকোনো দেশতে এনেধৰণৰ ল'ৰা ছোৱালী যদি ৰোগটো নিয়ন্ত্ৰণত আছে তেওঁলোকে বিয়া বাৰু কৰাই ঘৰ সংসাৰ কৰাত ল'ৰা ছোৱালী জন্ম দিয়াত কোনো বাধ্যবাধকতা নাই বাধা নিষেধ নাই আনহাতে এইটো সদায় সঁচা নহয় যে মাকৰ বা দেউতাকৰ এপিলেপ্সি থাকিলেই এইটো ল'ৰা ছোৱালীলৈ যাব পাৰে আমি দেখা পাইছোঁ যে শতকৰা 8% এপিলেপ্সিহে বংশানুক্ৰমিক বাকীবিলাক এপিলেপ্সি অন্যান্য কাৰণত হয় যাৰ কাৰণ আমি বহুত সময়ত নিৰ্ণয় কৰিব নোৱাৰোঁ এই ৰোগৰ চিকিৎসা আছেনে নিশ্চয় আছে এই ৰোগৰ চিকিৎসা ওলাইছে আমি চিকিৎসাটো আৰম্ভ কৰাৰ আগতে দুই এটা পৰীক্ষা নিৰীক্ষা কৰি লওঁ ই ৰোগীজনক তেওঁৰ বেমাৰৰ বিষয়ে সোধাৰ লগতে চিকিৎসকজনে তেওঁৰ ইজি পৰীক্ষা কৰে কেতিয়াবা MRI বা CT স্কেন পৰীক্ষা কৰে এইবিলাক পৰীক্ষা কৰাৰ পিছত তেওঁক দৰৱ প্ৰয়োগ কৰে এপিলেপ্সিৰ কাৰণে বহুতো দৰৱ বৰ্তমান উপলব্ধ হৈছে এই দৰৱবিলাক 3 বছৰৰ পৰা 5 বছৰ খালে শতকৰা 70% এপিলেপ্সিয়ে নিয়ন্ত্ৰণত আহি যায় আৰু আমি দৰৱটো এটা সময়ত বন্ধ কৰিব পাৰোঁ শতকৰা 30% এপিলেপ্সি দৰৱত কেতিয়াবা কণ্ট্ৰলত নিয়ন্ত্ৰণত নাহে তেনেধৰণৰ ৰোগীসকলক আমি নতুন নতুন চিকিৎসা ওলাইছে আজিকালি ডিপ ব্ৰেইন ষ্টিমুলেশ্যন দিব পৰা হৈছে লগতে ভেগেল নাৰ্ভ ষ্টিমুলেশ্যন বুলি এটা দৰৱ আছে এটা চিকিৎসাৰ ব্যৱস্থা আছে এপিলেপ্সিৰ কাৰণে চাৰ্জাৰী বা অস্ত্ৰোপচাৰ কৰিব পাৰি এনেধৰণৰ বিভিন্ন ব্যৱস্থাৰে যি শতকৰা 30% ৰোগী দৰৱত সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণত অহা নাছিলে তেওঁলোকৰো বহুখিনি ৰোগীক আমি নিয়ন্ত্ৰণত আনিব পাৰোঁ মই আপোনালোকক আজি আন্তঃৰাষ্ট্ৰীয় এপিলেপ্সি দিৱসত এই ৰোগটোৰ বিষয়ে এইখিনিকে ক'লোঁ সকলোৱে মনত ৰখা উচিত যে এইটো এটা অন্যান্য ৰোগৰ নিচিনাকৈ মগজৰ পৰা উৎপত্তি হোৱা ৰোগ এই ৰোগৰ চিকিৎসা আছে সময়মতে সু চিকিৎসা কৰিলে এনেধৰণৰ বহু ৰোগীয়ে অন্যান্য মানুহৰ দৰে তেওঁলোকেও স্বাভাৱিক জীৱন যাপন কৰিব পাৰে মই এপিলেপ্সি ৰোগীসকলৰ আৰু ৰাইজৰ জ্ঞাতাৰ্থে এটা কথা ক'ব খোজোঁ যে এই পৃথিৱীত বহুতো ডাঙৰ মানুহৰ এপিলেপ্সি আছিলে কিন্তু তেওঁলোকে পৃথিৱীত বহুত ডাঙৰ ডাঙৰ কাম কৰি যাব পাৰিছিলে উদাহৰণস্বৰূপে জুলিয়াছ চিজাৰ আলেকজেণ্ডাৰ দি গ্ৰেট নেপোলিয়ন বোনাপাৰ্ট এইবিলাক ৰাজনৈতিক নেতাই নাছিলে তেওঁলোক সামৰিক যোদ্ধাও আছিলে গতিকে যুদ্ধক্ষেত্ৰতো এপিলেপ্সি থকা স্বত্বেও তেওঁলোকে এই কামবিলাক সুচাৰুৰূপে কৰিব পাৰিছিলে ঠিক তেনেধৰণে ডাঙৰ ডাঙৰ ৰাজনীতিবিদ যেনে ভ্লাডিমিৰ লেনিন থিয়'ডৰ ৰোজভেল্ট তেওঁলোকৰ এপিলেপ্সি আছিলে কিন্তু এপিলেপ্সি থকাৰ স্বত্বেও তেওঁলোকে একোখন ডাঙৰ ডাঙৰ ৰাষ্ট্ৰক তেওঁলোকে নেতৃত্ব দিব পাৰিছিলে ঠিক তেনেকৈ জগত বিখ্যাত বৈজ্ঞানিক ছাৰ আইজাক নিউটন আলফ্ৰেড নোবেল তেওঁলোকৰো বোলে এপিলেপ্সি ৰোগ আছিলে
ঠিক তেনেকে বহুতো ডাঙৰ ডাঙৰ লেখক দস্তভয়েস্কি তাৰপিছত চাৰ্লছ ডিকেন এনেধৰণৰ ডাঙৰ ডাঙৰ আগাথা কৃষ্টি এই সকলোৱেও এপিলেপ্সি ৰোগত ভুগিছিলে কিন্তু তৎসত্ত্বেও তেওঁলোকে জীৱনৰ বিভিন্ন ফিল্ডত ডাঙৰ ডাঙৰ অৰিহণা বা অৱদান আগবঢ়াই থৈ গৈছে গতিকে মই এপিলেপ্সিৰ বিষয়ে আপোনালোকক আজি এইখিনি কথাই ক'লোঁ ধন্যবাদ